মহিলাসকলৰ বাবে 2,50,000 টকাৰ এককালীন সাহায্য। সো হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু মই অমৰ আপোনালোকে চাই আছে অসম সহায় ইউটিউব চেনেল। বন্ধুসকল, আজি এটা নতুন ভিডিঅ' আপোনালোকৰ বাবে। আজি এটা গভৰ্ণমেণ্ট স্কিমৰ বিষয়ে লৈ আহিছোঁ আৰু এইটো স্কিম কোনসকলে লাভ কৰিব বা কেনেকৈ লাভ কৰিব সকলোখিনি কথা মই জনাই আছোঁ। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ শেষলৈ চাব আৰু যদি চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি আগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। চ' অকণো সময় পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। সো বন্ধুসকল, অসম চৰকাৰে মহিলাসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ আঁচনি লৈ আহিছে আৰু এই আঁচনিৰ অধীনত আপোনালোকে ইয়াতে দেখিবলৈ পাব বা আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা প্ৰতিগৰাকী বিধৱা মহিলালৈ 2,50,000 টকাৰ এককালীন সাহায্য। সো ইয়াতে দেখিবলৈ পাইছে প্ৰথম পৰ্যায়ত দিয়া হ'ব 874 গৰাকীৰ মহিলাক সাহায্য প্ৰদান কৰা হ'ব এই আঁচনিৰ অধীনত। সো ইয়াতে দেখিবলৈ পাইছে কোভিডত স্বামীহাৰা মহিলালৈ আৰ্থিক সকাহ। সো বন্ধুসকল, কোভিডৰ পৰিস্থিতিত বা কৰোণাৰ পৰিস্থিতিত যিসকল মহিলাই তেওঁলোকৰ স্বামীক কোভিডৰ ফলত হেৰুৱাইছে, সো কোভিডৰ ফলত যিসকল মহিলাই তেওঁলোকৰ স্বামীক হেৰুৱাইছে, সো সেইসকলৰ বাবে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা 2,50,000 টকাকৈ এককালীন সাহায্য ইয়াতে দিয়াৰ ব্যৱস্থা কৰিছে অসম চৰকাৰে। সো বন্ধুক, গুৰুত্বপূৰ্ণ খবৰ আৰু বন্ধুসকল, ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে যিসকল মহিলাই তেওঁলোকৰ স্বামীক কোভিড পৰিস্থিতিত তেওঁলোকে হেৰুৱাইছে, সো তেওঁলোকে এইটো সাহায্য তেওঁলোকে লাভ কৰে। সো বন্ধুসকল, চৰ্তাৱলীসমূহ আপোনালোকে চাই ল'ব পাৰে। হিতাধিকাৰী অসমৰ স্থায়ী বাসিন্দা হোৱাটো বাধ্যতামূলক। সো যিগৰাকী বিধৱা মহিলা লাভ কৰিব এই আঁচনি, সো সেইগৰাকী মহিলা অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, অৰ্থাৎ তেওঁলোকৰ ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট এখন থাকিব লাগিব আৰু মৃত্যুৰ তথ্য ৰাজ্যিক পৰ্যায়ৰ কোভিড ডেথ অডিট বোৰ্ডৰ দ্বাৰা প্ৰমাণিত হ'ব লাগিব। বন্ধুসকল, মহিলাগৰাকীৰ স্বামীৰ মৃত্যুৰ চাৰ্টিফিকেটখন কোভিড ডেথ অডিট বোৰ্ডৰ দ্বাৰা প্ৰমাণিত হ'ব লাগিব। মহিলাগৰাকীৰ স্বামীৰ যি মৃত্যুৰ ডেথ চাৰ্টিফিকেট, সেই ডেথ চাৰ্টিফিকেটখন কোভিডৰ দ্বাৰা যে তেওঁৰ মৃত্যু হৈছে সেয়া প্ৰমাণিত হ'ব লাগিব। আৰু বন্ধুসকল, 3 নম্বৰ চৰ্তাৱলী আপোনালোকে দেখিবলৈ পাইছে সৰ্বাধিক বাৰ্ষিক উপাৰ্জন 5,00,000 টকা, অৰ্থাৎ 5,00,000 টকাতকৈ যদি বেছিকৈ উপাৰ্জন কৰে বা মহিলাগৰাকীয়ে তেনেহ'লে এই আঁচনিৰ লাভ পৰা বঞ্চিত হ'ব। আৰু 4.2 দেখিবলৈ পাইছে অৰুণোদয় আৰু বিধৱা পেঞ্চন আঁচনিৰ হিতাধিকাৰীৰ বাবেও সুবিধা উপলব্ধ। সো বন্ধুসকল, যদিহে মহিলাগৰাকীয়ে অৰুণোদয় আঁচনি লাভ কৰি আছে বা বিধৱা পেঞ্চন লাভ কৰিছে তথাপিও তেওঁ এই আঁচনি লাভ কৰিব পাৰিব। আৰু ইয়াতে দেখিবলৈ পাইছে চৰকাৰী কৰ্মচাৰীৰ ক্ষেত্ৰত এই আঁচনি প্ৰযোজ্য নহয়। যদি মহিলাগৰাকীয়ে চৰকাৰী কৰ্মচাৰী হয়, অৰ্থাৎ চৰকাৰী চাকৰি কৰি আছে, তেনেহ'লে এই আঁচনি তেওঁৰ বাবে প্ৰযোজ্য নহ'ব। সো বন্ধুসকল, আপোনালোকে গম পালে যে কোনসকল মহিলাই এই আঁচনি লাভ কৰিব। সো বন্ধুসকল, মই পুনৰবাৰ জনাই দিওঁ, কোভিডত স্বামীহাৰা মহিলালৈ আৰ্থিক সকাহ। সো বন্ধুসকল, মহামাৰী কোভিড পৰিস্থিতিত যিসকল মহিলাই তেওঁলোকক স্বামীক কোভিডৰ বাবে তেওঁলোকে হেৰুৱাইছে, সো সেই মহিলাসকলক অসম চৰকাৰে 2,50,000 টকাকৈ এককালীন সাহাৰ্য ইয়াতে দিয়াৰ ব্যৱস্থা কৰিছে। সো বন্ধুসকল, কেনেকৈ আবেদন কৰিব বা কি কি ডকুমেণ্টছ লাগিব তাৰ বিষয়ে আপোনালোকে জানিবলৈ হ'লে ইয়াত তলতে ইয়াতে দিছে সবিশেষ জানিবলৈ সংশ্লিষ্ট জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সৈতে যোগাযোগ কৰক। আৰু এই আঁচনি লাভ কৰিবৰ বাবে আপোনালোকে DC অফিচৰ লগত আপোনালোকে যোগাযোগ কৰিব লাগিব, তেওঁলোকৰ লগত আপোনালোকে কথা পাতিব লাগিব যে এনেধৰণৰ আঁচনি আহিছে। আৰু বন্ধুসকল, মহামাৰী কোভিড পৰিস্থিতিত তেওঁলোকৰ স্বামীক যদিহে হেৰাইছে, সো এই ক্ষেত্ৰত তেওঁলোকে DC অফিচত গৈ তেওঁলোকে যোগাযোগ কৰাটো প্ৰয়োজনীয়। সো বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো হেল্পফুল হৈছে আৰু যদিহে হেল্পফুল হৈছে তেনেহ'লে আপোনালোকে ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি দিব আৰু যদিহে চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। সো লগ পাম নতুন এটা ভিডিঅ'ত। জয় আই জয় অসম।